মাতৃপ্ৰেমৰ অনন্য নিদৰ্শন পুত্ৰৰ মৃত্যুতিথিত ব্যতিক্ৰমী ৰূপত সোঁৱৰণ মাতৃক পিতৃদেৱোভৱ মাতৃদেৱোভৱ বাণীক সাৰোগত কৰিয়েই গোলাঘাটৰ এজন ব্যক্তিৰ ব্যতিক্ৰমী চিন্তা খুমটাইৰ ৰত্নেশ্বৰ তামুলী নামৰ এগৰাকী ব্যক্তিয়ে মাতৃ দীপ্তিপ্ৰভা তামুলীৰ মৃত্যুতিথিত গাঁৱৰে মাতৃসমূহ 30 গৰাকী আই মাতৃক নিলে তীৰ্থভ্ৰমণলৈ গাঁওখনৰ আইতাসকলক বাছ ভাড়া কৰি তীৰ্থভ্ৰমণৰ বাবে লৈ গ'ল ঐতিহাসিক শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰলৈ আটাইকেইগৰাকী আই মাতৃক নামঘৰ দৰ্শন কৰোৱাৰ লগতে সুন্দৰকৈ আপ্যায়ন কৰিলে ৰত্নেশ্বৰ তামুলীয়ে মাতৃৰ স্মৃতিত পুত্ৰৰ এনে কৰ্মই বাৰুকৈ আকৰ্ষিত কৰিলে এইসকল বৃদ্ধাক ৰত্নেশ্বৰ তামুলীৰ পদক্ষেপক শলাগ লোৱাৰ লগতে প্ৰয়াত মাতৃৰ আত্মাৰ সদগতি কামনা কৰিলে এইসকল আই মাতৃয়ে আজি মোৰ মাতৃৰ আচলতে মৃত্যুতিথি এই মৃত্যুতিথিত আমাৰ গাঁৱৰ প্ৰায় 30 গৰাকীমান জ্যেষ্ঠ মহিলাক আচলতে আমি এই গোলাঘাটৰ ঐতিহ্যমণ্ডিত আঠখেলীয়া নামঘৰ ভাগ দৰ্শন কৰাৰ হেতু মই মোৰ খৰচত তেখেতসকলক লৈ আনিছোঁ তেওঁ মাতৃ আজি মাতৃদেৱীৰ তিথি আজি সেই উপলক্ষে ইয়ালৈ আহিলোঁ ইয়াত হাজাৰ হাজাৰ মানুহ দেখি ভাল লাগিছে খুব সুখী হৈছোঁ খুব গোলাঘাটৰ পৰা ইউনুছ আলী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।